ধুবুৰী জিলাৰ হাতীধুৰা উন্নয়ন খণ্ডৰ অন্তৰ্গত বাসন্তিপুৰ পশু চিকিৎসা কেন্দ্ৰৰ পৰিত্যক্ত ৰূপ ভূত বাংলোত পৰিণত হৈছে কেন্দ্ৰটো। পূৰ্বে কোকৰাঝাৰ জিলাত থকা ঠাইখন পিছত ধুবুৰী জিলাত চামিল হোৱাত বি টি চি প্ৰশাসনে পশু চিকিৎসা কেন্দ্ৰটোৰ কৰ্মচাৰীসকলক বি টি চি লৈ লৈ যায়। তেতিয়াৰ পৰা কেন্দ্ৰটো চিকিৎসক কৰ্মচাৰীবিহীন অৱস্থাত আছে। আজিলৈকে কেন্দ্ৰটোত অসম চৰকাৰে কোনো কৰ্মচাৰী নিয়োগ নকৰাত তামাৰহাটৰ কৃষি প্ৰধান অঞ্চলত বাসন্তিপুৰৰ বিস্তীৰ্ণ অঞ্চলৰ কৃষকসকলে পশুপালনক লৈ বিপাঙত পৰিছে। কাৰণ পশুধনৰ বেমাৰ হলেই 30 কিলোমিটাৰ নিলগৰ গোঁসাইগাঁও অথবা 30 কিলোমিটাৰ গোলকগঞ্জলৈ লৈ যাব লাগে। অনুতি পলমে চিকিৎসালয়খন মেৰামতি কৰি চিকিৎসক আৰু কৰ্মচাৰী নিয়োগ কৰিবলৈ স্থানীয় কৃষক আৰু পশুপালকসকলে দাবী জনাইছে। হয়, মই বৰ্তমান উপস্থিত আছো ধুবুৰী জিলাৰ হাতীদুৰা উন্নয়ন খণ্ডৰ অন্তৰ্গত বাসন্তিপুৰ অঞ্চলত। আৰু বাসন্তিপুৰ অঞ্চলখন ক'বলৈ গ'লে ইয়াৰ 90% মানুহ কৃষিৰ লগত জড়িত, আৰু এই 90% মানুহ পশুপালনতো পশুপালনো কৰে, পশুপালনতো ব্যস্ত হৈ থাকে। কিন্তু দুখৰ বিষয়ে এটা কথা ক'ব লাগিব, সেয়া হ'ল বাসন্তিপুৰ অঞ্চলত যি এখন পশু চিকিৎসালয় আছিলে, সেই পশু চিকিৎসালয়খন এটা সময়ত এই অঞ্চলখন কোকৰাঝাৰ জিলাৰ অন্তৰ্গত আছিলে, আৰু বি টি চি গঠন হোৱাৰ পিছত বি টি চি চৰকাৰে এই পশু চিকিৎসালয়ৰ পৰা যিসকল কৰ্মচাৰী আছিলে, চিকিৎসক আছিলে, এইসকলক বি টি চিলৈ লৈ যায়। তাৰ পিছৰ পৰা কিন্তু ধুবুৰী জিলা কৰ্তৃপক্ষই বা বিভাগীয় কৰ্তৃপক্ষই এই চিকিৎসালয়খনত কোনো ধৰণৰ কৰ্মচাৰী বা চিকিৎসক নিয়োগ নকৰাত আজি এই চিকিৎসালয়খন পশু চিকিৎসালয়খন দেখা গৈছে একেবাৰে জৰ্জৰিত হৈ পৰিছে, হাবি জংঘলে আৱৰি ধৰিছে, ঘৰসমূহ একেবাৰে জহি কৰি গৈছে। আমাৰ লগত আছে এই অঞ্চলৰ ৰাইজ, তেখেতসকলৰ লগত আমি কথা পাতিম। দাদা কি ক'ব, আমি জন্মলগ্নৰে পৰা কোকৰাঝাৰ জিলাত আছিলো। যেতিয়া বি টি চি গঠন হয়, বি টি চি গঠনৰ পিছত আমাৰ গাঁওখন সোমাই দিলে ধুবুৰী জিলাত। ধুবুৰী জিলাত যোৱা দিয়াৰ পিছত আমাৰ দুটা ডক্টৰ, এটা চকীদাৰ আছিল, সেইবিলাক নাইকিয়া হৈ গ'ল। এতিয়া ঘৰবিলাক চাইছে আপোনালোকে কি অৱস্থা। কিন্তু আৰু এটা কথা, এই ফিল্ডখন চাইছে নিৰ্বাচনী সভা হৈছিল, নিৰ্বাচনী সভাত মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া উপস্থিত আছিল, বিশ্বজিৎ দৈমাৰী ডাঙৰীয়া এখেতো উপস্থিত আছিল। এখেতে ষ্টেজৰ পৰা চাইছে এই অৱস্থাখন। কিন্তু আমি তাক আবেদন জনাইছিলো যে এইখন ভাল কৰি দিব লাগে, সি প্ৰতিশ্ৰুতি দিছিল ভাল কৰি দিব, এতিয়ালৈকে ভাল হোৱা নাই। আমাৰ কথা এইখিনি, আমাৰ আমাৰ এই এলেকাত আপোনালোকে কৈছে 90 নহয়, আমি 100% কৃষক, কৃষিজীৱী মানুহ, পশুপালন, গাহৰি পালন, মুৰ্গী পালন এইবিলাক কৰি আছো আমি। কিন্তু এইবিলাক চিকিৎসা বেমাৰ আজি কেনেকৈ ভাল হয়? গতিকে এইবিলাক যাতে আমাৰ এই ডক্টৰ, এই চাওক আপোনালোকে এই ডক্টৰৰ কোৱাৰ্টাৰ আছে, চকীদাৰৰ কোৱাৰ্টাৰ আছে, ডিস্পেঞ্চাৰী আছে, সেইবিলাক অৱস্থা কি হৈ আছে? এটা ডক্টৰ নাই। আৰু প্ৰধানমন্ত্ৰীৰ সপোনৰ এক অভিলাষী আঁচনি